ডিয়াৰ ভিউয়াৰ্স আপুনি ইউটিউবত এজন সফল ইউটিউবাৰ হ'ব পৰা নাই নেকি ডাঙৰ ইউটিউবাৰ সকলে দিয়া সকলো পৰামৰ্শ আপুনি ফলো কৰাৰ পিছতো আপোনাৰ ভিডিও ভাইৰাল হোৱা নাই নেকি আপোনাৰ চেনেল গ্ৰো কৰা নাই নেকি আপোনাৰ চেনেল ৰেংক কৰা নাই নেকি যদি কৰা নাই তেতিয়া আপুনি হয়তো বহুত চিন্তাত আছে নহয় নে বাৰু কিন্তু আপুনি একো চিন্তা কৰিব নালাগে মই আজি এনেকুৱা এটা টিপছ দিম এনেকুৱা এটা ৰাস্তা দেখাম যি ৰাস্তাত আপুনি গলে অতি কম সময়ৰ ভিতৰত আপোনাৰ চেনেলটো ৰেংক কৰিব ভিডিও ভাইৰাল হ'ব আপোনাৰ চেনেল গ্ৰো কৰিব এই ভিডিওটো নতুন ইউটিউবাৰ সকলৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'ব গৈ আছে ডিয়াৰ ভিউয়াৰ্স আপোনাক যদি মই চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে মই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব লগতে অল নটিফিকেশ্যন অন কৰি ৰাখিব যাতে আগলৈ এনে ভিডিও পাই থাকে আৰু যদি অলৰেডি সাবস্ক্ৰাইব কৰি ৰাখিছে তেন্তে থ্যাংক ইউ সো মাচ ডিয়াৰ ভিউয়াৰ্স ডাঙৰ ইউটিউবাৰ সকলে আপোনালোকক 5টা পৰামৰ্শ দিয়ে সেই 5টা পৰামৰ্শ কি মই আকৌ এবাৰ উন্নয়ন দিছো তো প্ৰথমত ক'ব কি 1 নম্বৰ পইণ্টটো ক'ব এটা ভাল কন্টেন্ট আপোনালোকে বাছি ল'ব লাগিব 2 নম্বৰত এটা ভাল থাম্বনেল লগাব লাগিব 3 নম্বৰত এটা ভাল টাইটেল দিব লাগিব 4 নম্বৰত ডেসক্ৰিপচনত ভালকৈ লিখিব লাগিব আৰু 5 নম্বৰত ভাল ট্যাগ লগাব লাগিব নহয়নে বাৰু এই 5টা কৈছে কিন্তু আপুনি কি কৰিলে ভাল কন্টেন্ট বাছিলে ভালকৈ থাম্বনেল লগালে ভালকৈ টাইটেল দিলে ভালকৈ ডেসক্ৰিপচনত লিখিলে ভালকৈ ট্যাগ লগালে এই গুটেইখিনি কৰিলে কৰাৰ পিছত আপোনাৰ ভিডিও ভাইৰাল হোৱা নাই চেনেল গ্ৰো কৰা নাই চেনেল ৰেংক কৰা নাই ঠিক আপোনাৰ চিন্তা হ'বই টেনচন হোৱাটো স্বাভাৱিক কথা কিন্তু মই আপোনাক আজি এই টিক্স বা যিটো ৰাস্তা দেখাম সেইটো কৰাৰ পিছত আপোনাৰ চেনেল ভিডিও ভাইৰাল হ'বই চেনেল ৰেংক কৰিবই চেনেল গ্ৰো কৰিবই এটো 100% গতিকে এই টিপস আৰু ৰাস্তাটো মই এতিয়া ক'ব লৈছো আপোনালোকে মনোযোগ দি শুনিব আপোনালোকে কি কৰিব লাগিব এজন ডাঙৰ ইউটিউবাৰ ভিডিও ল'ব ডাঙৰ মানে হৃষ্টপুষ্ট শকতাৱত নহয় যিজন ইউটিউবাৰ সাবস্ক্ৰাইবাৰ 20 লাখ 50 লাখ তেনেকুৱা সাবস্ক্ৰাইবাৰ এটা ভিডিও ল'ব আৰু ভিডিওটো চাব যাতে 1-2 দিন আগত আপলোড কৰা হয় কিন্তু লগতে এটা কথা মনত ৰাখিব আপোনাৰ চেনেলটো যিটো ক্যাটাগৰীৰ সেই ক্যাটাগৰীৰ ইউটিউবাৰৰহে ভিডিও ল'ব আৰু ভিডিওটো চাব আপুনি কেইবাবাৰো চাব চোৱাৰ পিছত সেই ভিডিওটো কেনেকৈ বনাইছে সেই ভিডিওৰ কন্টেন্টটো আপুনি আপোনাৰ মতে সজাই পৰাই ধুনীয়াকৈ আকৌ বনাব বনোৱাৰ পিছত সেই ইউটিউবাৰজনৰ যিটো টাইটেল দিছে সেই টাইটেলটো একে দিব পাৰিলে ডেসক্ৰিপচনটো ল'ব আৰু তেওঁ ট্যাগ বিলাক ল'ব লোৱাৰ পিছত আপুনি কি কৰিব ভিডিওটো আপলোড কৰি দিব আপলোড কৰি দিলে কি হ'ব সেই ইউটিউবাৰজনৰ যেহেতু 20 লাখ 50 লাখ সাবস্ক্ৰাইবাৰ আছে তেওঁ ভিডিওটো 20 লাখ 50 লাখ মানে চাব চোৱাৰ পিছত আপোনাৰ ভিডিওটো সেই ভিডিওটো তলত সাজেস্টেড ভিডিও হিচাপে যাব যেহেতু ডেসক্ৰিপচন ট্যাগ টাইটেল একেই গতিকে সাজেস্টেডত যাব আৰু যদিহে আপুনি একটা ভালকৈ থাম্বনেল লগাব পাৰিছে তেতিয়ালে হয়তো সেই ইউটিউবাৰজনৰ ভিডিওতকৈ আপোনাৰ ভিডিওৰ ভিউজটো আৰু বেছি আহিব কিয়নো আপোনাৰ থাম্বনেলটো চাই কিন্তু পছন্দ হ'ব ভিউয়াৰ্ছসকলৰ লগে চাব ডিয়াৰ ভিউয়াৰ্ছ আপুনি এনেকৈ ৰাস্তাত যাব লাগিব কিয়নো আমিতো এজন সিঙ্গাৰ নহয় আপুনি এজন সেলিব্ৰিটি নহয় আপুনি এজন এক্টৰ নহয় গতিকে আমি যে অকল ভিডিও আপলোড কৰিমে আমাৰ ভিডিও চাব ফেচ ভেলিউটো আমাৰ নাই আমি তেনেকুৱা কৰিলেহে আমাৰ ভিডিও ভাইৰাল হ'ব আপোনাৰ চেনেলটো ৰেংক কৰিব আমাৰ চেনেলটো গ্ৰো কৰিব ডিয়াৰ ভিউয়াৰ্ছ এই ভিডিওটো চাই অলপ কিবা বুজিব পাৰিছে শিকিব পাৰিছে জানিব পাৰিছে তেন্তে মোৰ চেনেলটো লাইক কৰিব কমেন্ট কৰিব সাবস্ক্ৰাইব কৰিব বন্ধুবৰ্গৰ মাজলৈ শ্বেয়াৰ কৰিব শেষত সকলোৱে দীৰ্ঘায়ু সুস্বাস্থ্য কামনা কৰি ভিডিওটো ইয়াতে সামৰিছো জয় হিন্দ